আপোনালোকক আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি বহাগ বিহু। বহাগ বিহুত প্ৰথম দিনটো গৰু বিহু হিচাপে পালন কৰা হয়। আমাৰ গ্ৰাম্য সমাজত গৰুক বিশেষভাৱে প্ৰাধান্য দিয়া হয় আৰু গৰুৰ যে অৰিহণা আমাৰ সমাজ ব্যৱস্থাত আছে আৰু গৰুক যুগে যুগে অসমীয়া সমাজে সন্মান কৰি আহিছে, গতিকে গৰুৰ মংগল কামনা কৰি আজি গৰুক গা ধুওৱা হয়। আজি বৰঘলাৰ আই নদীৰ পাৰত আহিছোঁ। ইয়াত চিজনগ্ৰাম আঞ্চলিক আক্ৰাচু আৰু চক্ৰভূম আঞ্চলিক আক্ৰাচুৰ উদ্যোগত আজি ইয়াত গৰু গা ধোৱা পৰ্ব তেওঁলোকে ইয়াত আয়োজন কৰিছে। ইয়াত আমি উপস্থিত আহিছোঁ। মোৰ লগত আছে আমাৰ বিঅ'ছাৰ মনোজ ফুকন ডাঙৰীয়া আৰু আমাৰ চি আৰ চি চি ভাৰ্গৱ বৰকলিতা, অৰূপ দত্ত, লগতে অভিজিৎ ৰায় আছে আমাৰ চি আৰ চি চি। আমি সকলোকে লগ হৈ আমি ইয়াত আচলতে কেনেকৈ এই গৰু বিহু পালন কৰা হয়, গৰু কেনেকৈ গা ধোৱা হয়, আৰু আমাৰ মনোজ ফুকন ডাঙৰীয়া যিহেতু উজনিৰ পৰা অহা, উজনিৰ যেনেকুৱা নিয়ম আৰু নামনিৰ যি নিয়ম, দুটা নিয়মৰ সংমিশ্ৰণ কৰি আজি ইয়াত গৰু বিহু পতা হ'ব। আপোনালোকক গোটেইখিনি দেখুৱাম, আপোনালোকে চাই থাকক। আৰু আমি এই পৰম্পৰা জীয়াই ৰাখিব লাগিব, যিমানেই আমি কংক্ৰিটৰ মহানগৰীত বাস নকৰোঁ কিয়, কিন্তু এই পৰম্পৰা আমি জীয়াই ৰাখিব লাগিব যুগে যুগে অসমীয়া সংস্কৃতিৰ বাবে, বৃহত্তৰ অসমীয়া জাতিৰ বাবে। ৰাজবংশীৰ আমাৰ পৰম্পৰাগত নিয়ম বিচুৱা আৰু আমাৰ জাতীয় গামোচাৰে আপোনাক সম্বৰ্ধনা দিছে। ধন্যবাদ জনালোঁ। মই আক্ৰাচুৰ সদস্য। এনেদৰে একেলগে লগে ভাগে আমি বৃহত্তৰ অসমীয়া জাতি আমি গঠন প্ৰক্ৰিয়াত আগভাগ ল'ব লাগিব। সকলোৱে একেলগে আমি আগবাঢ়ি যাম, শান্তি সম্প্ৰীতিৰে আমি থাকিবলৈ যত্ন কৰিম। ছাৰ, বিচুৱাৰ শুভেচ্ছা তথা আজি গৰু বিহু। এই গৰু বিহু দিনা অহা পৰম্পৰা অনুসৰি লাও বেঙেনা লৈ গৰু ধোৱাবৰ কাৰণে আপোনালোকে ইয়াতে আহিছে। সকলোৱে গৰু শুভেচ্ছা জনালোঁ। লাও খা, বেঙেনা খা, থেকেৰাটো নাই, থেকেৰা খা, হালদি খা, মাৰে মাৰে সৰু কৈছোঁ, মাৰে সৰু, তই হবি, তই হবি, বৰ বৰ গৰু, বৰ গৰু। হয়, আচলতে এনেদৰে এজন শিক্ষা বিষয়া আচলতে নিজৰ যি উঠি অহা প্ৰজন্ম আচলতে শিকাই আছে যে কেনেধৰণে আচলতে যি অসমীয়া পৰম্পৰাত তাক আচলতে উদযাপন কৰিব লাগে, আচলতে পাকতি আহোম জীয়াই ৰখাত আচলতে কেনেধৰণে অৰিহণা যোগাব লাগে সেই ক্ষেত্ৰত শিকাই থকা পৰিলক্ষিত হৈছে। তাৰমানে আমি নদীৰ পাৰত নৰ্মেলি গৰু লৈ যাওঁ, গৰু লৈ গৈ তাতে গৰু নদীত নমাই দিওঁ, গৈয়ে গৰুবিলাক। আৰু প্ৰত্যেক মানুহে নিজৰ গৃহস্থৰ নিজৰ গৰুবিলাকৰ মংগল কামনা কৰি গৰুবিলাকক এই লাও বেঙেনা থেকেৰা হালধি গাত চাক মাৰে, চাক মাৰি গৰু ধুৱাই নোৱাই আৰু সকলোৱে আহি নদীৰ পাৰত প্ৰথমে প্ৰাৰ্থনা কৰে, ঢোলে ডগৰে লৈ আহে। আৰু সেইদিনা বিশেষকৈ এছাৰি লগাব নাপায় বুলি কয়, সেইটো দীঘলতি ডালটোহে ব্যৱহাৰ কৰা হয়। এছাৰি ডাঙৰ আমি যিটো বাঁহৰ এছাৰি নলগায়, সেইদিনা দীঘলতিটো লগায় আৰু মাখিয়তি লৈ আহি মাখিবিলাক খেদি দিয়ে গৰুৰ গাৰ পৰা, যে এইটো কি দীঘলতি দীঘল পাত মাখিবৰ জাত জাত এনেকৈ আমি গাওঁ। আৰু এই গৰু গা ধোৱাৰ পিছত আমি নৰ্মেলি মাহ হালধি হেৰি কৰোঁ, লৈ আহোঁ মাহ হালধি বটি, এইদিনা আমি যদি এনেকৈ বটি হেৰি কৰা যায় আমি মাহ হালধি হেৰি কৰি ইয়াতে অলপ তেল দি মাহ হালধি বটি, এইটো
মাহ হালধিখিনি আমি পিচি তাতে অলপ মিঠাতেল দি দিওঁ। মিঠাতেল দি এইটো আমি গাত ঘঁহোঁ, ইয়াৰ গৰু ধোৱাৰ পিছত নদীত গা ধুওঁ। গা ধোৱাৰ পিছত যাতে এইখিনি যদি আমি ঘঁহা যায় তেতিয়াহ'লে আমাৰ যিটো ৰোগ চৰ্মৰোগ, চৰ্মৰোগটো দূৰ নহয় বুলি আমাৰ এটা হেৰি কৰে। যাৰ যেনেকৈ সামৰ্থ্য আছে, যেনেকৈ পাৰিছে তেনেকৈ ৰং ৰহইচ কৰিব। কোনোবাই ফাংচন কৰিছে, কোনোবাই ঘৰে ঘৰে হুঁচৰি মাৰিছে, কোনোবাই নদীৰ পাৰত গৰু ধুৱাইছে। যিয়ে নহওক, এই যিটো পৰম্পৰা, যিটো সংস্কৃতি, আমি সংস্কৃতি ৰক্ষা কৰিব লাগিব। সংস্কৃতি ৰক্ষা কৰিলেহে আমাৰ অসমৰ মান থাকিব। আজি বিশ্ব ৰেকৰ্ডৰ কাৰণে, গিনিজ বুকৰ কাৰণে গুৱাহাটীত এটা বিহু হৈ আছে, এটা বিহুৰ নাচনি এটা মানে প্ৰদৰ্শন চলি আছে। এই যিটো আমাৰ পৰম্পৰা, এই পৰম্পৰাটোক যাতে আমি বিশ্ব দৰবাৰত দেখাব পাৰোঁ, আমি যাতে ৰক্ষা কৰিব পাৰোঁ, আমি সকলো যাতে এনেদৰে থাকিব পাৰোঁ মিলি জুলি, এই যিটো পৰম্পৰা আপোনালোকে ৰক্ষা ৰাখক, সুৰক্ষিত ৰাখক, আমিও যাতে কৰিব পাৰোঁ, অসমীয়া বুলি যাতে গৰ্ব কৰিব পাৰোঁ।